এতিয়া অসমৰ ভিতৰত যিদৰে এ টি এমৰ বেলেগ বেলেগ ব্ৰাঞ্চ থাকে, কাৰ্বি আংলং এইটো বৰ্তমানৰ মুখ্যমন্ত্ৰীৰ কাৰণে এটা বিশেষ ব্ৰাঞ্চ, স্পেচিয়েল ব্ৰাঞ্চ কাৰ্বি আংলং। কাৰ্বি আংলং পৰা যিমান পইচা তেওঁলোকে লৈছে মই ইয়াৰ আগতে কেতিয়াও দেখা নাই, ইয়াৰ পূৰ্বে কেতিয়াও দেখা নাই। কিন্তু যেতিয়াৰ পৰা হিমন্ত বিশ্ব শৰ্মা ডাঙৰীয়া আৰু তুলিৰাম ৰংহাং আমাৰ কাৰ্বি আংলঙৰ চি এম, এই দুজনৰ যুগলবন্দী যেতিয়াৰ পৰা হৈছে, অসমৰ ৰাইজত এ টি এমটো এ টি এম, কিন্তু কাৰ্বি আংলঙৰ ৰাইজ এতিয়া বিশেষ এ টি এম হিচাপে আজি তেওঁলোকে পৰিণত হৈছে। সেইটো তেওঁ মুখ্যমন্ত্ৰীৰ লগত কিয় আছে সকলোৱে জানো, তেওঁ মুখ্যমন্ত্ৰীৰ ঘনিষ্ঠ, তেওঁ তুলিৰাম ৰংহাং, তেওঁতো অমিত শ্বাহ ডাঙৰীয়াৰ লগতো সাক্ষাৎকাৰ কৰিছে, মানে অমিত শ্বাহ ডাঙৰীয়াৰ লগতো তেওঁ ঘনিষ্ঠ। তো যি কৈছে না খাওঙা না খানে দুঙা, যিসকলে খায় তেওঁলোকে বিজেপি দলে স্বাগতম কৰে। এতিয়া অসমৰ ভিতৰত যিদৰে এ টি এমৰ বেলেগ বেলেগ ব্ৰাঞ্চ থাকে, কাৰ্বি আংলং এইটো বৰ্তমানৰ মুখ্যমন্ত্ৰীৰ কাৰণে এটা বিশেষ ব্ৰাঞ্চ, স্পেচিয়েল ব্ৰাঞ্চ কাৰ্বি আংলং। কাৰ্বি আংলং পৰা যিমান পইচা তেওঁলোকে লৈছে মই ইয়াৰ আগতে কেতিয়াও দেখা নাই, ইয়াৰ পূৰ্বে কেতিয়াও দেখা নাই। কিন্তু যেতিয়াৰ পৰা হিমন্ত বিশ্ব শৰ্মা ডাঙৰীয়া আৰু তুলিৰাম ৰংহাং আমাৰ কাৰ্বি আংলঙৰ চি এম, এই দুজনৰ যুগলবন্দী যেতিয়াৰ পৰা হৈছে, অসমৰ ৰাইজত এ টি এমটো এ টি এম, কিন্তু কাৰ্বি আংলঙৰ ৰাইজ এতিয়া বিশেষ এ টি এম হিচাপে আজি তেওঁলোকে পৰিণত হৈছে। সেইটো তেওঁ মুখ্যমন্ত্ৰীৰ লগত কিয় আছে সকলোৱে জানো, তেওঁ মুখ্যমন্ত্ৰীৰ ঘনিষ্ঠ, তেওঁ তুলিৰাম ৰংহাং, তেওঁতো অমিত শ্বাহ ডাঙৰীয়াৰ লগতো সাক্ষাৎকাৰ কৰিছে, মানে অমিত শ্বাহ ডাঙৰীয়াৰ লগতো তেওঁ ঘনিষ্ঠ। তো যি কৈছে না খাওঙা না খানে দুঙা, যিসকলে খায় তেওঁলোকে বিজেপি দলে স্বাগতম কৰে। এতিয়া অসমৰ ভিতৰত যিদৰে এ টি এমৰ বেলেগ বেলেগ ব্ৰাঞ্চ থাকে, কাৰ্বি আংলং এইটো বৰ্তমানৰ মুখ্যমন্ত্ৰীৰ কাৰণে এটা বিশেষ ব্ৰাঞ্চ, স্পেচিয়েল ব্ৰাঞ্চ কাৰ্বি আংলং। কাৰ্বি আংলং পৰা যিমান পইচা তেওঁলোকে লৈছে মই ইয়াৰ আগতে কেতিয়াও দেখা নাই, ইয়াৰ পূৰ্বে কেতিয়াও দেখা নাই। কিন্তু যেতিয়াৰ পৰা হিমন্ত বিশ্ব শৰ্মা ডাঙৰীয়া আৰু তুলিৰাম ৰংহাং আমাৰ কাৰ্বি আংলঙৰ চি এম, এই দুজনৰ যুগলবন্দী যেতিয়াৰ পৰা হৈছে, অসমৰ ৰাইজত এ টি এমটো এ টি এম, কিন্তু কাৰ্বি আংলঙৰ ৰাইজ এতিয়া বিশেষ এ টি এম হিচাপে আজি তেওঁলোকে পৰিণত হৈছে। সেইটো তেওঁ মুখ্যমন্ত্ৰীৰ লগত কিয় আছে সকলোৱে জানো, তেওঁ মুখ্যমন্ত্ৰীৰ ঘনিষ্ঠ, তেওঁ তুলিৰাম ৰংহাং, তেওঁতো অমিত শ্বাহ ডাঙৰীয়াৰ লগতো সাক্ষাৎকাৰ কৰিছে, মানে অমিত শ্বাহ ডাঙৰীয়াৰ লগতো তেওঁ ঘনিষ্ঠ। তো যি কৈছে না খাওঙা না খানে দুঙা, যিসকলে খায় তেওঁলোকে বিজেপি দলে স্বাগতম কৰে। এতিয়া অসমৰ ভিতৰত যিদৰে এ টি এমৰ বেলেগ বেলেগ ব্ৰাঞ্চ থাকে, কাৰ্বি আংলং এইটো বৰ্তমানৰ মুখ্যমন্ত্ৰীৰ কাৰণে এটা বিশেষ ব্ৰাঞ্চ, স্পেচিয়েল ব্ৰাঞ্চ কাৰ্বি আংলং। কাৰ্বি আংলং পৰা যিমান পইচা তেওঁলোকে লৈছে মই ইয়াৰ আগতে কেতিয়াও দেখা নাই, ইয়াৰ পূৰ্বে কেতিয়াও দেখা নাই। কিন্তু যেতিয়াৰ পৰা হিমন্ত বিশ্ব শৰ্মা ডাঙৰীয়া আৰু তুলিৰাম ৰংহাং আমাৰ কাৰ্বি আংলঙৰ চি এম, এই দুজনৰ যুগলবন্দী যেতিয়াৰ পৰা হৈছে, অসমৰ ৰাইজত এ টি এমটো এ টি এম, কিন্তু কাৰ্বি আংলঙৰ ৰাইজ এতিয়া বিশেষ এ টি এম হিচাপে আজি তেওঁলোকে পৰিণত হৈছে। সেইটো তেওঁ মুখ্যমন্ত্ৰীৰ লগত কিয় আছে সকলোৱে জানো, তেওঁ মুখ্যমন্ত্ৰীৰ ঘনিষ্ঠ, তেওঁ তুলিৰাম ৰংহাং, তেওঁতো অমিত শ্বাহ ডাঙৰীয়াৰ লগতো সাক্ষাৎকাৰ কৰিছে, মানে অমিত শ্বাহ ডাঙৰীয়াৰ লগতো তেওঁ ঘনিষ্ঠ। তো যি কৈছে না খাওঙা না খানে দুঙা, যিসকলে খায় তেওঁলোকে বিজেপি দলে স্বাগতম কৰে।